Hello everyone, welcome to Assamese classroom and myself Ankur Jyoti Saikia. Today we will discuss about the question and answer of the chapter Coorg. तो आमी आगर दुटा भिडिओत ए Coorg नाমৰ তোমালোকৰ যেটো পাঠ আছে হেতুৰ আমি এটা এক্সপ্লেনেশন দিবলৈ যত্ন কৰিছিলো আৰু যদিহে তোমালোকে সেই ভিডিও কেটা সোৱা নাই সেই ভিডিও কেটা চাই লবা এই ভিডিওটোৰ ডেসক্ৰিপশনতে সেই ভিডিওটোৰ লিংক দিয়া থাকিব তো আমি কোৱেশ্চন আনসাৰ কেটা চাওঁ তেতিয়া হলে ফাৰ্স্ট কোৱেশ্চনটো আছে কি হোয়াৰ ইজ Coorg Coorg ক'ত অৱস্থিত তো আমি জানো যে Coorg হয় কৰ্ণাটকৰ আটাইতকৈ সৰু জিলা তো Coorg is smallest district of Karnataka. Karnataka atatkoi horu jila. It is located midway between Mysore and the coastal town of Mangalore. Gotike ekhon kor obosthito je Mysore aru Mangalore upokuliya nagoror majbhagot obosthito. Hol khetu then What is the story about the Kodava people's descent? तो ये तो क्या खुदी से Kodava माने कुर्गोर जीवलक मानु है त्याग को Kodava बोली को है तो क्या Kodava people बिलाक बा कुर्गी बिलाक और ओरिजिनल हमपर के की स्टोरी ऐसे हेतु खुदी सिले तो आमी कंपास से त्याग लोग ग्रीक बा अरबिया मुलोरा सिले आमी सेब आगर वीडियो के ता साले तो मालूम है क्या एक्सप्लेनेशन तो पाबा तो आमी आंसर तो सही सो There is a belief that Kodava people are of Arabic origin कैसे जे हे Kodava people बिलाक बा कुर्गी हकल कोर ओरिजिनर मानु बुली विश्वास আছে যে তেওলোক আরবিক ओरिजिनर मानु बुली আরবিয়া মূলৰ বুলি ইট ইজ সেড দ্যাট এটো কোৱা হয় যে এ পাৰ্ট অফ আলেকজাণ্ডাৰ'স আৰ্মি মুভ টু সাউথ এণ্ড সেটল দেয়াৰ আলেকজাণ্ডাৰ যেতিয়া ভাৰতলৈ আক্ৰমণ কৰিবলৈ আহিছিলে তেতিয়া তেওলোক ঘূৰি যাবলৈ কিবা কাৰণত অসমৰ্থ হোৱাৰ বাবে তেওলোকৰ এটা পাৰ্ট কি আৰ্মি খিনিৰ সেনাবাহিনীৰ এটা পাৰ্ট ইয়াতে সেটল হৈছিলে দেয়াৰ কাস্টমস তেওলোকৰ যিবিলাক নীতি নিয়ম মেৰিট মাৰ্চিয়েল ট্ৰেডিশনস যিবিলাক যুদ্ধ বিগ্ৰহ পৰম্পৰা এণ্ড মেৰিয়েজ ৰিচুৱেলছ যিবিলাক বিবাহৰ ৰীতি নীতি এণ্ড ৰিলিজিয়াছ ৰাইটছ যিবিলাক ধৰ্মীয় ৰীতি নীতি সেইবিলাকে কি কৰে অলসো পৰ্ট্ৰে দ্য ফেক্ট ডেট দে আৰ ফ্ৰম আৰবিক অৰিজিনছ গতিকে তেওলোকৰ যিবিলাক নীতি নিয়ম যুদ্ধ বিগ্ৰহৰ পৰম্পৰা বা বৈবাহিক নীতি নিয়ম বা ধৰ্মীয় জিবিলাক ৰীতিনীতি বা নীতি নিয়ম সেইবিলাকে কি পৰ্ট্ৰে কৰে কি কি দেখায় যে দা ফ্যাক্ট সেই ঘটনাটো দেখায় যে কি দ্যাট দে আৰ ফ্ৰম আৰবিক অৰিজিন তেওলোক আৰবিয়া মূলৰ পৰা আহিছে হল হেতু দেন হোৱাট আৰ সাম অফ থিংস ইউ নো এবাউট ইয়াতে দি দিব আমাকে তিনটা দিছে তো আমি কুৰ্গৰ সেই কি কৈছে প্ৰথমতে কি দিছে দা পিপল অফ কুৰ্গ The main crop of Coorg, the sports it offers to tourists, the animals you likely to see in Coorg, its distance from Bangalore and how to get there. तो प्रथम तो की होइसे प्रथम तो की करिसे आमक the people of Coorg, people of माने कुर्गत बास কৰা মানুহবিলাকৰ বিষয়ে তুমি কি জানা লিখিব কৈছে তো আমি আনসারটো কৈ দিছো The people of Coorg are a proud martial race and they are fiercely independent. আমি পাইছিলুৱে যে কি দা পিপল অফ কুৰ্গ কুৰ্গৰ জিবিলাক মানুহ আছে তেওলোক কি হয় কুৰ্গ আৰ এ প্ৰাউড মাৰ্চিয়েল ৰেছ এটা গৰ্বিত যুজাৰু জাতি ৰেছ মানে জাতি এণ্ড দে আৰ ফায়াৰছলি ইণ্ডিপেণ্ডেণ্ট আৰু ফায়াৰছলি মানে কি হয় ভয়ানক হয় কিন্তু আমি এটা ভয়ানক বুলি নকওঁ আমি সাংঘাতিক বুলি ক'ম আৰু ফায়াৰছলি ইণ্ডিপেণ্ডেণ্ট সাংঘাতিকভাৱে স্বাধীন দে আৰ উইমেন আৰ বিউটিফুল তেওলোকৰ মহিলাবিলাক সুন্দৰী আছিল দেন They also have a great tradition of hospitality. তেওলোকৰ এটা অতিথি পৰায়ণতাৰ মহান কি আছে পৰম্পৰা আছে and they would often recount stories of valor of their men folks. আৰু তেওলোকে recount মানে কি হয় স্মৰণ কৰা বা মনত পেলোৱা গতিকে তেওলোকে কি ষ্টৰি প্ৰায় মনত পেলাই থাকে যে তেওলোকৰ সেই আগৰ মানুহবিলাকৰ যিবিলাক যুদ্ধ বিগ্ৰহৰ ষ্টৰি আছে সেইবিলাক মনত পেলাই থাকি ভাল পায় গতিকে আমি গম পালো যে কি দ্য পিপল অফ কুৰ্গ আৰ এ প্ৰাউড মাৰ্চিয়েল ৰেছ এটা গৰ্বিত যুঁজাৰু জাতি দে আৰ ফায়াৰছলি ইণ্ডিপেণ্ডেণ্ট তেওঁলোক সাংঘাতিকভাৱে স্বাধীন দেৰ উইমেন আৰ বিউটিফুল তেওঁলোকৰ মহিলাবিলাক খুব সুন্দৰী দে অলছ' হেভ এ গ্ৰেট ট্ৰেডিশ্যন অফ হস্পিটেলিটি তেওঁলোকৰ অতিথি পৰায়ণতাৰ এটা মহান পৰম্পৰা আছে দে উড অফেন ৰিকাউণ্ট ষ্টৰিজ অফ ভেলৰ অফ দেয়াৰ মেন ফ'ৰ্কছ গতিকে তেওঁলোকৰ সেই মানুহবিলাকৰ जीবিলাক বীৰত্বৰ স্টোৰি আছে সেইবিলাক তেওঁলোকে স্মৰণ কৰে প্ৰায়। তাৰ পাছৰ কোৱেশ্চনটো কি আছে, দা মেইন ক্ৰপ অফ কুৰ্গ। তো ইয়াতে খুজিছে যে কি কুৰ্গৰ প্ৰধান শস্যবিধ কি। তো আমি প্ৰথম চেপ্টাৰটো যেতিয়া আৰম্ভ কৰিছো তেতিয়াই গম পাইছো যে কি কুৰ্গ ইজ এ কফি কান্ট্ৰি এণ্ড ইট ইজ ফেমাস ফৰ ইটছ এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট এণ্ড স্পাইচিছ। কুৰ্গখন হৈছে কফিৰ দেশ, যেনেকৈ আমাৰ অসমখন চাহৰ দেশ বুলি কোৱা হয়। আৰু এই কিহৰ বাবে বিখ্যাত, এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট মানে চিৰসেউজ বৰ্ষাৰণ্য আৰু স্পাইচিছ মছলা। গতিকে আমি ইয়াৰ প্ৰধান শস্যটো তাতেই গম পালোঁ যে কি ইয়াৰ প্ৰধান শস্যটো হৈছে কি কফি। দ্য ডেছক্ৰিপশ্যন অফ ৰিচনেছ অফ কফি প্লেণ্টেশ্যন ইণ্ডিকেট ডেট দ্য কফি ইজ দ্য মেইন ক্ৰপ অফ কুৰ্গ। আৰু কি হৈছে, ৰাইটাৰে আমাক যিটো ডেছক্ৰিপশ্যন দিছে, যিটো কফিৰ প্ৰাচুৰ্যৰ কথা ইয়াতে ডেছক্ৰিপশ্যন দিছে আমাৰ চেপ্টাৰটোত, কুৰ্গ নামৰ চেপ্টাৰটোত, আৰু সেইটোৱে কি কি ইংগিত দিয়ে আমাক যে দ্য কফি ইজ দ্য মেইন ক্ৰপ অফ কুৰ্গ। কফি হৈছে কুৰ্গৰ প্ৰধান শস্য। তাৰপাছতো কি আহিলে, দ্য স্পৰ্টছ ইট অফাৰ্ছ টু টুৰিষ্ট। টুৰিষ্টসকলক টুৰিষ্টসকলে কুৰ্গলৈ আহিলে কেনেকুৱা ধৰণৰ স্পৰ্টছ পায়, মানে খেল ধেমালি পায় বা অভিযান পায়। তো ইয়াতে আমি পাইছিলোঁ যে কি আছিলে ৰিভাৰ ৰাফটিং, কেনয়িং, ৰক ক্লাইম্বিং, ৰেপেলিং, মাউণ্টেইন বাইকিং, সেইবিলাক আছিলে। তো আমি এতিয়া আনচাৰটো চাম। দ্য স্পৰ্টছ ডেট ইট অফাৰ্ছ টু দ্য টুৰিষ্ট আৰ, সেই যিবিলাক টুৰিষ্ট আহে, পৰ্যটক আহে, তেওঁলোকক কি কি স্পৰ্টছ অফাৰ কৰে, ৰিভাৰ ৰাফটিং, কেনয়িং, ৰক ক্লাইম্বিং, ৰেপেলিং এণ্ড মাউণ্টেইন বাইকিং। মই ৰিভাৰ ৰাফটিং, কেনয়িং, ৰক ক্লাইম্বিং, ৰেপেলিং এণ্ড মাউণ্টেইন বাইকিঙৰ বিষয়ে সেই আগৰ ভিডিঅ' তাত কৈছোঁ, তোমালোকে এবাৰ চাই ল'বা যদি চোৱা নাই। দ্য এনিমেলছ ইউ আৰ লাইকলি টু চি ইন কুৰ্গ। তাৰপাছত কি সুধিছে, তাতে কি কি এনিমেলছ পোৱা যায়, কি কি জীৱ জন্তু জন্তু পোৱা যায়, তাতে আমি কি কি জন্তু পোৱা যায় এটা দি দিম। মাকাউক্স, মাকাউক্স কি হয়, এবিধ বান্দৰৰ প্ৰজাতি হয়। মালাবৰ স্কুৱাৰেলছ, কেৰ্কেটৰ এটা প্ৰজাতি। লেংগুৰ্ছ, সেইটো বান্দৰৰ এটা প্ৰজাতি। এণ্ড স্লেণ্ডাৰ লৰিজ, স্লেণ্ডাৰ লৰিজো তেনেকুৱা কেৰ্কেটুৱা বা বান্দৰৰ তেনেকুৱা কিবা প্ৰজাতি হ'ব। তো সাধাৰণতে ফল মূল খাই জীয়াই থাকে। আৰু ৱাইডলি ফাউণ্ড ইন কুৰ্গ, সেইবিলাক খুব কুৰ্গত খুব প্ৰচুৰভাৱে পোৱা যায়। এপাৰ্ট ফ্ৰম দেম ৱাইল্ড এলিফেণ্টছ আৰ অলছ' ফাউণ্ড। আৰু তাতে কি পোৱা যায়, সেই মাকাউক্স, মালাবৰ স্কুৱাৰেলছ, লেংগুৰ্ছ, স্লেণ্ডাৰ লৰিছৰ বাহিৰেও কি পোৱা যায়, তাতে বনৰীয়া হাতীও পোৱা যায়। ক'ত পোৱা যায়, কুৰ্গত পোৱা যায়, হ'ল সেইটো। তাৰপাছতে চোৱা, ইটছ ডিষ্টেঞ্চ ফ্ৰম বাংগালোৰ এণ্ড হাউ টু গেট দেয়াৰ। আৰু বাংগালোৰৰ পৰা কুৰ্গলৈ যিটো দূৰত্বৰ কথা আছিলে সেইটো আমাক সুধিছে, আৰু বাংগালোৰৰ পৰা কেনেকৈ কুৰ্গ পাব পাৰি সেইটো সুধিছে। তো আমি আনচাৰটো চাম। চোৱা, কুৰ্গ ইজ 250 or 260 কিলোমিটাৰ্ছ এৱে ফ্ৰম বাংগালোৰ এণ্ড মাইচুৰ। গতিকে বাংগালোৰ আৰু মাইচুৰৰ পৰা কুৰ্গলৈ প্ৰায় সমানে দূৰত্ব হয়, কিমান হয় 250-260 কিলোমিটাৰ এনেকুৱা হয়। দেয়াৰ ইজ গুড ট্ৰেইন কানেক্টিভিটি বিটুইন মাইচুৰ এণ্ড কুৰ্গ। গতিকে মাইচুৰ আৰু কুৰ্গলৈ কুৰ্গৰ মাজত এটা ট্ৰেইনৰ ভাল ব্যৱস্থাপনা আছে। অন্যতে ফ্ৰম বাংগালোৰ বাছ ছাৰ্ভিচেছ আৰ এভেইলেবল। আৰু কি আছে, বাংগালোৰৰ পৰা বাছ ছাৰ্ভিচ, বাছৰ ফেচিলিটি তাত পোৱা যায়। ফ্ৰম দ্য ৰেষ্ট অফ ইণ্ডিয়া এনিবডি কেন ৰিচ বাংগালোৰ এয়াৰপৰ্ট বাই ফ্লাইট এণ্ড প্ৰচিড টুৱাৰ্ডছ কুৰ্গ। গতিকে ভাৰতৰ অন্যান্য বিভিন্ন ঠাইৰ পৰা সেই বাংগালোৰ এয়াৰপৰ্টলৈ যাব পাৰি, আৰু তাৰ পৰা লৈ যাব পৰা যায়, কুৰ্গলৈ যাব পৰা যায়, হ'ল সেইকেইটা। তাৰ পাছৰখিনি চোৱা, হিয়াৰ আৰ 6 চেণ্টেঞ্চেছ উইথ চম ৱৰ্ডছ ইন আইটালিক্স ফাইণ্ড ফ্ৰেজেছ ফ্ৰম দ্য টেক্সট ডেট হেভ দ্য ছেইম মিনিং লুক ইন দ্য পেৰেগ্ৰাফ ইণ্ডিকেটেড। আৰু ইয়াতে 6টা আমাক চেণ্টেঞ্চ দিছে, আৰু চেণ্টেঞ্চকেইটাত এটা ফ্ৰেজ কি কৰি দিছে, আইটালিক্সত দিছে, মানে বেকা কৰি লিখি দিছে। তো সেইকেইটা মই তোমালোকৰ বাবে ভালদৰে ভিজিবল হ'বৰ বাবে সেইকেইটা ৰিড কৰি দিছোঁ। তো আৰু কি কৈছে, সেই ফ্ৰেজকেইটা আমাৰ যিটো টেক্সট বুকত চেপ্টাৰ আছিলে, কুৰ্গ নামৰ যিটো চেপ্টাৰ আছিলে, তাত সেইকেইটাই কি মিন কৰে সেইটো বিচাৰি উলিয়াবলৈ কৈছে। গতিকে ফাৰ্ষ্টটো কি আছে, ডিউৰিং মনচুনছ ইট ৰেইনছ ছ' হেভিলি ডেট টুৰিষ্ট ডু নট ভিজিট কুৰ্গ। আমি চেপ্টাৰটোত পাইছিলোঁ যে কি বাৰিষা কালত খুব বা প্ৰচুৰভাৱে বৰষুণ হোৱাৰ বাবে টুৰিষ্টসকল ইয়াৰ পৰা ইয়ালৈ কুৰ্গলৈ যোৱাৰ পৰা বিৰত থাকে। গতিকে সেইটো কি বুলি আছিলে চেপ্টাৰটোত, কিপ মেনি ভিজিটৰ্ছ এৱে। তো মই গোটেই হোল চেণ্টেঞ্চটো ব্ৰেকেটত লিখি দিছোঁ। তো সেই ব্ৰেকেটৰখিনি তোমালোকে आन्सारটো লিখিব প্ৰয়োজন নাই হলো মই তোমাক বুজিবৰ বাবে লিখি দিছো তো হেটো এটা গুটে সেন্টেন্সটো আছে যেটো আমাৰ চ্যাপ্টাৰটো আছে ডিউৰিং দা মনসুনস ইট ফোৰ্স এনাফ টু কিপ মেনি ভিজিটৰ্স এৱে ওটিকে দ্যাট টুৰিষ্ট ডু নট ভিজিট কুৰ্গৰ যেটো ফ্ৰেজ আছে হেটো পাঠটোত থকা কোনটো ফ্ৰেজে মিন কৈছে অৰ্থ বুজাইছে যে কিপ মেনি ভিজিটৰ্স এৱে হল আমি সেকেন্ড টো লাইছো some people say that Alexander's army moved south along the coast and settled there আৰু ইয়াতে দিছে কোনটো চোৱা ইটালিক্সত কে প্ৰথমটো some people say that Alexander's army moved south along the coast and settled there Alexander armyৰ এটা পাৰ্ট ক'ত আছিলে ক'ত সেটল হৈছিল কুৰ্গত সেটল হৈছিল গতিকে হেতু কি মত আমাৰ চ্যাপ্টাৰটোত কি বুলি আছিল যে as one story goes তেনেকৈ আছিল গুটে সেন্টেন্সটো মই কে ব্ৰেকেটত আকৌ লিখি দিছো চোৱা As one story goes, a part of Alexander's army moved south along the coast and settled here when return became impractical. हाँ, तुम्हालोगे जेतिया question तो exam अत पावा तेतिया कि as one story goes लिखिले होबो गोटे तो लिखिबो प्रयोजन नाइ मैं बेकेटत तुम्हालोगर बुझिबर बाबेहे लिखि दिसु थर्ड टू सवा The Coorg people are always ready to tell stories about their sons and fathers' valor. गतिके आमी एतु पाइसलो जे कि कुर्गर मानुबिलाके तेलुकर पुत्र बा पितृर कि होय जिबिलाक स्टोरीज आसे बिरत्तर स्टोरी आसे कहानी आसे हेबिलाक स्मरण करि थाके गतिके हेतु आमी कोनटु कोनटु सेन्टेन्सत पाम पाठटुर आर मोर देन विलिंग टू रिकाउंट हां गुटे सेन्टेन्स दु तेतियाले कि आसे रेडी टू टेल स्टोरीजर जितु फ्रेज आसे हेतु कोनटु चैप्टारत मीन कराइसे जे आर मोर देन विलिंग टू रिकाउंट हाँ सेंटेंस तो मैं बेकेट आको लिखी दीस कुर्गी होम्स हैव ए ट्रेडिशन ऑफ हॉस्पिटलिटी एंड दे आर मोर देन विलिंग टू रिकाउंट न्यूमरस टेल्स ऑफ वेलर रिलेटेड टू देयर सन्स एंड फादार्स गति के हल आर मोर देन विलिंग टू रिकाउंट जी फ्रेज किताबत आसे आम चैप्टारत आसे रेडी टू टेल स्टोरीजर फ्रेजटोर अर्थ बुझाइसे देन फोर्थ वन इवेन पीपुल हू नर्मेलि लीड An easy and slow life get smitten by the high energy adventure sports of Coorg. और आमी ताते की पाइछिलो जिबिलाक लेजी मानुह आसिले हेबिलाको हे रिभार राफ्टिंग केनोइंग रेपेलिंग माउंटेन बाइकिंग रॉक क्लाइम्बिंग हेबिलाक एडभेन्चारले तेओलोकर हेइटु लाइफटु कन्भार्ट हय गतिके हेतु कोनटे मीन करिबो द मोस्ट लेड बैक इंडिविजुअल्स बिकम कन्भार्ट टू आरो तनेके याते মই गुटे सेन्टेन्स टु लिखि दिसु कि आसे ताते द मोस्ट लेड बैक इंडिविजुअल्स बिकम्स कन्वर्ट्स टू द लाइफ ऑफ हाई एनार्जी एडवेंचर विथ रिवर राफ्टिंग कैनोइंग रैपलिंग रॉक क्लाइम्बिंग एंड माउंटेन बाइकिंग हल हेतु देन फिफ्थ वन द थियोरी ऑफ अरब ओरिजिन इज सपोर्टेड बाय द लॉन्ग कोट विथ एम्ब्रॉयडर्ड वेस्ट बेल्ट दे वेयर और हे अरबीय मूलर बुली कुर्गी मानुहबिलाকক कोनटो किहे समर्थन जनाय जे তেওলোকে যেটো লং কোট আৰু এমব্ৰয়ডাৰ্ড ওয়েস্ট বেল্ট হে ককালত মৰা খেডাল টঙালি নিচিনা কাপোৰখন যে মাৰে সেইখনে আৰবীয় অৰিজিনৰ বুলি পৰিচয় দিয়ে গতিকে হেতু ইজ সাপোৰ্টেড বাই টু আমাৰ কিতাপত যেটো ফ্ৰেজ আছে হেতু মতে কি ড্ৰজ সাপোৰ্ট ফ্ৰম তো সেন্টেন্সটো মই আকৌ লিখি দিছো চোৱা ইয়াতে দ্য থিয়ৰী অফ আৰব অৰিজিন ড্ৰজ সাপোৰ্ট ফ্ৰম দ্য লং ব্লেক কোট উইথ এন এমব্ৰয়ডাৰ্ড ওয়েস্ট বেল্ট worn by the Kodavas গতিকে হে ইজ সাপোৰ্টেড বাই ফ্ৰেজটো কোনটো মিন কৈছে আমাৰ চেপ্টাৰত থকা ড্ৰজ সাপোৰ্ট ফ্ৰম দেন Sixth one, Macaques, Malabar squirrels observe you carefully from the tree canopy. और ये Malabar squirrel, Macaques के बिलाके की हुए गोसो पूर्वा तुम्हाक साइड है के. और ये तो हमार किताबोत जितो observe you carefully. ये तो हमार किताबोत कौन तो फ्रेज़ मीन कोई से किताबोत सेप्टर ठोका दूर keep a watchful eye. तो गुटे सेंटेंस तो मैं आपको लिखी दिसुस्वा. Macaques, Malabar squirrels, Langurs and slenderers keep a watchful eye from the tree canopy hol then here pasot ki ase sound thinking about the language collocations mane ki hoy binnas mane jog kora enakwa hoy certain words go together such word friends are called collocations ki hoy kisman word duta log lagi jay keteba noun eta aro adjective eta log lagi jay to such words friends gotike he word or bondhu boli koise duita itu khitu ekeloge hoi jay je hetu kane itu khitu partner ba bondhu boli koise called collocation the collection of a word is the company it keeps for example look at the paired sentence and phrases below which is a common collocations to yate amak collocation er ketaman एक्जाम्पल दिसे कोलोकेशन माने कि হয় বিন্যাস আৰু কিহৰ বিন্যাস হৈছে এটো শব্দৰ বিন্যাস and which one is odd strike out the odd sentence or phrase আৰু কি দিছে ইয়াতে here are some nouns from the text ইয়াতে কিছুমান তোমাক নাউন দিছে culture monks surprise experience weather tradition केटा नाउन कोर पर दिसे चैप्टर टू पर दिसे वर्क उइथ ए पार्टनार एंड डिस्कस हुइच अफ द नाउन्स कैन कोलोकेट उइथ हुइच अफ एडजेक्टिव्स गिवेन बिलो द फार्स्ट वन हेज बीन डान फॉर यू और इते नाउन किसुमान दिसे और कि आम एडजेक्टिव किसुमान दिसे तो नाउन और एडजेक्टिव कि आम जानू एडजेक्टिवे नाउनर दुख गुण बुझाए गति के नाउन तो और एडजेक्टिव केटा कौन भालरे मिलिबो हेतु हेतु जोग करी बिन्यास कथा शब्दर बिन्यास कथा कि कब कैसे आम कोलोकेट करिब कैसे माने कोलोकेशन बनाब कैसे तो इते दी दिसे कालचार यूनिक कालचार माने बिरल एकमात्र एनेका हय एन्सियेन्ट पौराणिक संस्कृति बा एतु बिरल कालचार माने एतु कि हबो बिरल कालचार यूनिक कालचार माने बिरल संस्कृति तेनेके मॉन्क्स आसे सरप्राइज आसे एक्सपीरियंस आसे वेदार आसे ट्रेडिशन्स आसे खेकेटा आमी कोई देखाम मॉन्क्स सीरियस मॉन्क्स गतिके मॉन्क्स मॉन्क्सर लगत कि आहिबो सीरियस माने गहीन खादुलु सरप्राइज तनेके सरप्राइज माने कि आश्चर्य बा विस्मय गतिके हे आश्चर्यर लगत कि दिसु आमी एडजेक्टिव कि दिसु यूनिक दिसु बिरल टेरिबल सरप्राइज भयानक अनफॉरगेटेबल सरप्राइज पाहरिब नोरा सरप्राइज देन एक्सपीरियंस यूनिक एक्सपीरियंस आम इतो यूनिक दिसु टेरिबल एक्सपीरियंस भयानक अभिज्ञता अनफॉरगेटेबल एक्सपीरियंस पाहरिब नोरा अभिज्ञता तनेके वेदारत दिसु कि आम टेरिबल वेदार भयानक बतर ट्रेडिशन एन्शिएंट ट्रेडिशन यूनिक ट्रेडिशन कि दिसु एंड पौराणिक परम्परा यूनिक ट्रेडिशन बिरल परम्परा गतिके हेबिलाक हल कि कोलोकेशन गतिके तुमालोकर चैप्टारटुत थका क्वेश्चन आन्सारबिलाक इमाने आसले इखिनि आमी सल्व कर दिलो आशा करिसु तुमालोकर सहायक हबो भिडियोटो आरो जदिहे तुमालोके हे आगर भिडियो केटा एक्सप्लेनेशन कोइ चैप्टारटो एक्सप्लेनेशन कोइ भिडियो केटा सुवा नाइ तेनते एबार साइ लबा थैंक यू।